আমি এতিয়া বৰ্তমান পয়লেং গ্ৰাউণ্ডতে আহিছিলোঁ। এতিয়া ইয়াৰ পৰা আমি ঘূৰি যাব লৈছোঁ পথাৰগাঁও মন্দিৰ। আপোনালোককে দেখুৱাম, আপোনালোকে চাই থাকিব ইয়াতে মানে ৰ'দ চ'দ কেনেকুৱা বনাইছিলে। বিশেষকৈ মানে অলপমান এক ঘণ্টেক মুহূৰ্ত যিখিনি নেকি দেখুৱাব পাৰোঁ তাকে দেখুৱাম, আপোনালোকে চাই থাকিব আৰু। এইটো অৰুণাচল প্ৰদেশ পয়লেং গ্ৰাউণ্ড বনাই আছে আমাৰ ফটোগ্ৰাম মিতিকাসকল। আপোনালোকে দেখি আছে আমাৰ ফটোগ্ৰাম মিতিকাসকল পয়লেং গ্ৰাউণ্ড বনাই আছে। এইখিনি ট্ৰেক্টৰৰ পৰা চফা কৰি আছে। পয়লেং গ্ৰাউণ্ড পয়লেং ৰথটো বনাব কাৰণে চাকা उपासिका काम करते हुए ग्राउंड बना रहा है। ट्रैक्टर से यह सफाई कर रहा है। टेम्पोर आगे रखा है। पॉलिंग ग्राउंड बनाए से কেঁচু বস্তি আমার অরুণাচল প্রদেশে তে বনাই আছে। এইখানে লাকড়ি বহুত কাটকে রাখা হয় তাকি समय में अतिथि जो अतिथि है खाना वाना बना के ताकि बना के खिला सके। Okay, let's come, let's come, let's come, okay, okay, let's come, let's come, let's come.